মই তোমাক মানা কৰিছিলো, মই তোমাক মানা কৰিছিলো দুনিয়াৰ ৰঙীন দৃশ্যবোৰ চাই মুগ্ধ নহবা। তুমি ব্যাকুল হৈ সেয়া পাব গৈছা, কিন্তু এয়া মাথো ভ্ৰম আছিল। এতিয়া মাথো খালী হাত, চকুত অশ্ৰু, সপোন ভাঙিল, হৃদয় ভাৰী হল। মই তোমাক মানা কৰিছিলো, কিন্তু তুমি শুনা নাই। মই তোমাক মানা কৰিছিলো মানুহৰ ভাল পোৱাৰ বাবে নিজৰ অন্তৰখন বিলীন নকৰিবা, কিন্তু তুমি প্ৰেমত অন্ধ হৈ নিজকে হেৰুৱালা। কিন্তু সময়ে ঠিকই আচল চেহেৰা প্ৰকাশ কৰি দিলে। এতিয়া চোৱা না, তোমাৰ কোমল অন্তৰখন আঘাতপ্ৰাপ্ত। ভাল পোৱাৰ সলনি পালা মাথো বেদনা। হৃদয়ত ৰক্তক্ষৰণ হৈছে, আত্মসন্মানো হেৰুৱালা। মই তোমাক মানা কৰিছিলো, কিন্তু তুমি শুনা নাই। মই তোমাক মানা কৰিছিলো মায়াবী বসন্তৰ ফুলত মোহিত নহবা। তুমি পুষ্পঘ্ৰাণ লব গৈছা, কিন্তু পাপৰি সৰি পৰিল। ঋতু শেষ হল, মন শূন্য, মাথো বাকী থাকিল আশা। মই তোমাক মানা কৰিছিলো, কিন্তু তুমি শুনা নাই। মই তোমাক মানা কৰিছিলো আল্লাহৰ পথৰ পৰা বিচলিত নহবা। তুমি তেওঁক পাহৰি পাৰ্থিৱ আনন্দত ব্যস্ত, কিন্তু খন্তেক আনন্দই তোমাক নিৰাশে কৰিলে। এতিয়া তুমি অসফল, ক্লান্ত, গুনাহেৰে জীৱন কলুষিত কৰিলা। তেওঁ যদি দয়া কৰি তোমাক ক্ষমা নকৰে, তেন্তে তুমি ক্ষতিগ্ৰস্ত, অপদস্থ, বিপদগ্ৰস্ত। মই তোমাক মানা কৰিছিলো, কিন্তু তুমি শুনা নাই। মই তোমাক মানা কৰিছিলো চলন্ত নদীৰ আনন্দত উৎফুল্লিত নহবা। তুমি মাছ সমুদ্ৰত জঁপিয়াই দিলা, কিন্তু ঢেউৰ সৈতে আৰু নোৱাৰিলা। এতিয়া শূন্য হাতে উভতিলা ভগ্ন হৃদয় লৈ। মই তোমাক মানা কৰিছিলো, কিন্তু তুমি শুনা নাই। মই তোমাক মানা কৰিছিলো, কিন্তু তুমি শুনা নাই।